আজিৰ এই পবিত্ৰ দিনটোত বটদ্ৰৱা বাখিয়ে বাৰু কেনেদৰে উদযাপন কৰিলে হোলী, বটদ্ৰৱাৰ জনতাই কেনেদৰে উদযাপন কৰিছে হোলী, কেনেদৰে খেলিছে ফাকু আৰু কেনেদৰে হৰি নামৰ সুৰত তেওঁলোক মুখৰিত হৈ পৰিছে আকাশে বতাহে বটদ্ৰৱাত এতিয়া কেনেধৰণৰ পৰিৱেশ বিৰাজ কৰিছে লৈ আহিছোঁ সবিশেষ। এই বটদ্ৰৱাৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। বটদ্ৰৱাত এনেদৰে গুৰুজনাৰ জন্মস্থানত হোলী খেলা দেখিবলৈ পোৱা গৈছে, ৰাইজে এনেদৰে ভক্তিৰসত বিলীন হৈ পৰিছে। আমি আপোনালোকক বটদ্ৰৱা থানৰ দৃশ্য দেখুৱাইছোঁ। বটদ্ৰৱাত এনেদৰে ৰাইজে গোসাঁইক আদৰিছে, শ শ ভক্ত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহিছে বটদ্ৰৱা থানলৈ আৰু বটদ্ৰৱা থানত এক উৎসাহৰ পৰিৱেশ, এক উৎসৱৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। সকলোৰে মুখত ৰং, সকলোৰে আনন্দ, সকলোৰে ফূৰ্তি আৰু এনেদৰে গামোচা পাৰি দিয়া হৈছে গোসাঁইক আদৰিবৰ বাবে আৰু গোসাঁই এই গামোচাৰ পথেৰে আগবাঢ়ি আহে। এনেদৰে ভক্তসকলক, এনেদৰে গায়ন বায়নক ফাকুগুৰি আদৰা হৈছে। আমি দৃশ্য দেখুৱাইছোঁ এয়া বটদ্ৰৱাৰ। বটদ্ৰৱা থানত এক সুন্দৰ পৰিৱেশ, এক মনোমোহা পৰিৱেশ, এক বিতুপন দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ গুৰুজনাৰ জন্মস্থানৰ পৰা। এই দৃশ্য আপুনিও চাওক। এই দৃশ্যসমূহে আপোনাকো আনন্দিত কৰিব, আপোনাৰ মনটো আৰু অধিক ৰঙীন আৰু সজীৱ কৰি তুলিব। হয়, নিশ্চয়কৈ বটদ্ৰৱাত এতিয়া আবিৰৰ ৰঙে সকলো ৰাইজৰে মন উৎফুল্লিত কৰা দেখিবলৈ পোৱা গৈছে আৰু আবিৰৰ ৰঙে ৰঙীন তুলি তুলিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ বটদ্ৰৱাৰ দৌল মন্দিৰত আৰু দৌল মন্দিৰৰ সেই সামগ্ৰিক দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। যি পৰম্পৰাগতভাৱে যি মাংগলিক নীতি নিয়মৰ অনুসৰি আজি কৃষ্ণগোসাঁই পৰ্ব দৌল মন্দিৰত অহাৰ যি এটা বিশাল সাংস্কৃতিক শোভাযাত্ৰাৰে আজি এই বৰ্তমান সময়ত দৌল মন্দিৰ আহি পাইছেহি। তাৰ দৌল মন্দিৰৰ সেই সামগ্ৰিক দৃশ্য দেখা হৈছে আৰু দৌল মন্দিৰত তেওঁলোকে সাতভাগ পৰিভ্ৰম কৰিব আৰু সাতভাগ পৰিভ্ৰম কৰাৰ পিছতে এতিয়া বৰ্তমান দেখিবলৈ পোৱা যায় বিভিন্ন ধৰণৰ ভকত বৈষ্ণৱে তেওঁলোকে আবিৰৰ ৰঙে এতিয়া ৰঙীন হৈ পৰা দেখিবলৈ পোৱা গৈছে। সকলোৱে মন প্ৰাণ জয় কৰা দেখিবলৈ পোৱা গৈছে আৰু বটদ্ৰৱাত এক এতিয়া উৎসৱমুখৰ পৰিৱেশ আৰু সেই উৎসৱমুখৰ পৰিৱেশৰ মাজতে আজিৰ দিনটোৰ আজি বটদ্ৰৱাৰ থানৰ শ্ৰীশ্ৰীকৃষ্ণ দৌল উৎসৱৰ আজি এই বিশেষ দিনটোত কি মহত্ব আছে আমি জানিবলৈ চেষ্টা কৰিম। আমাৰ লগত পৰিচালনা সমিতি এজন বিষয়বী আছে, যিহেতুকে শ্ৰীকৃষ্ণ গোসাঁই আহি দৌল মন্দিৰত আহি উপস্থিত হ'লে আজিৰ দিনটোৰ বিশেষত্ব কি বুলি ক'ব? আজিৰ বিশেষত্ব হ'ল আজি গোসাঁইক কীৰ্তন ঘৰৰ পৰা গায়ন বায়নে ৰাম ধেমালি গায়, লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ নৃত্য আৰু লগতে দিহানাম আৰু সত্ৰীয়া নৃত্য এই সকলোৱে একেলগে পৰিৱেশন কৰি গোসাঁইক লৈ অহা হৈছে। আৰু ৰংগে ফাকু খেলা, ফাকু খেলা হৈছে, আজি সকলোকে ফাকু ছটিয়াইছে কাৰণ আজি গোসাঁই কালি ভোট দিয়া আছিলে, আজি মানুহৰ ফাকুৱা। গতিকে গোসাঁইক ইয়াত সাতবাৰ প্ৰদক্ষিণ কৰা হয়। এই সাতবাৰত সাতো বৈকুণ্ঠৰ যিটো চিহ্ন তাক প্ৰতীক হিচাপে লৈ সাতবাৰ প্ৰদক্ষিণ কৰা হয় আৰু এই ফাকুৱাই যাতে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীক এক কৰি ঐক্যতাৰ দোলেৰে বান্ধি সকলো যাতে হাতত ধৰাধৰিকৈ আমি এখন ধুনীয়া অসম গঠন কৰিবৰ বাবে আগবাঢ়ি যাব পাৰোঁ। আৰু ইয়াৰ পিছত আৰু বিশেষ কাৰ্যসূচী কি আছে? আজি ইয়াৰ পিছত আমাৰ ধৰ্মীয় কাৰ্যসূচী শেষ হ'ব। আজি দিনটো আমাৰ সাংস্কৃতিক কাৰ্যসূচী থাকিব হাই খেৰসুটি সাংস্কৃতিক মঞ্চত আৰু লগতে ৰঙৰ হাত মেলাখন থাকিব। হয়, ধন্যবাদ। তেখেত এয়া আছিল আজিৰ দিনটো যি বিশেষত্ব আছিল সেই বিশেষত্ব ভাগৰ তেওঁ তাৎপৰ্য তেওঁ প্ৰকাশ কৰিছে পৰিচালনা সমিতিৰ এজন বিষয়বাবে। আৰু ইয়াৰ আংশিকভাৱে আমাৰ পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক আছে, আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী, আজি আজি তৃতীয় দিন, এটা পবিত্ৰ দিন আৰু পবিত্ৰ দিনৰ এটা পবিত্ৰ ঘৰত এটা সুন্দৰ এটা পৰিৱেশ কি ক'ব আপুনি? আপোনালোকৰ কৃষ্ণ আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপোনালোকৰ দ্বাৰা আমাৰ এই পৰিক্ৰমা যে আপোনালোকৰ অসমবাসীৰ ওচৰত দাঙি ধৰিব পাৰিছে। সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আমি এই উখল মুখল পৰিৱেশৰ মাজত আমি আহি পৰিছোঁহি। আমি অসম আৰু অৰ্থাৎ নগাঁও বটদ্ৰৱাবাসী যিটো আমাৰ দৌল উৎসৱৰ আজি দৌল মন্দিৰত গোসাঁই আহি পৰিছে পাইছেহি, ইয়াৰ পৰা আকৌ উভতাই নিয়া হ'ব। আমাৰ যাত্ৰা এইবাৰ খুব সুকলমে হৈছে, সকলোৱে আহি পৰিছে, সকলোৱে